প্রথমেই চাওক এই দৃশ্য, ডিমৌ রাজপথৰ দৃশ্য। কংগ্ৰেছৰ উদ্যোগত বিমুদ্ৰাকৰণৰ বিৰুদ্ধে শ্ৰদ্ধাঞ্জলি দিৱসৰ আয়োজন কৰা হৈছিল বুধবাৰে সন্ধিয়া। উপস্থিত আছিল যুৱ কংগ্ৰেছৰ বৃহৎ সংখ্যক সদস্য, কিন্তু হঠাৎ প্ৰতিবাদ হ'ল। যুৱ কংগ্ৰেছৰ কাৰ্যসূচীত বাধা প্ৰদান কৰিলে বিজেপিৰ একাংশ কৰ্মী, লগে লগে উত্তেজিত পৰিৱেশ। কিন্তু এই মতভেদৰ কাৰণ কি? কিয় বিজেপি কৰ্মীৰ প্ৰতিবাদ? সমগ্ৰ প্ৰতিবাদৰ বাবে দায়ী এটা মৃত হাতী। বনকৰ্মীৰ গুলীত মৃত্যু হৈছিল হাতীটো। কংগ্ৰেছে ছ'চিয়েল নেটৱৰ্কিং ছাইটত চলালে অপপ্ৰচাৰ, হাতীটো হেনো হত্যা কৰিলে বিধায়ক কুশল দৈৰী। লগে লগে বিজেপি কংগ্ৰেছ কৰ্মীৰ মতভেদ। ৰাজপথত দুই পক্ষৰ মতভেদ এনে পৰ্যায় পায় যে ঘটনাস্থলীত আৰক্ষী আহি উপস্থিত হয়। আৰক্ষীয়ে যুৱ কংগ্ৰেছৰ সদস্যসকলক কৰায়ত্ত কৰি থানালৈ নিব বিচাৰে। আৰম্ভ হয় খণ্ডযুদ্ধ। হাতে ধৰি লৈ যাবলৈ লয় আৰু স্থানীয় আমাৰ সন্মানীয় বিধায়ক ডাঙৰীয়াই আমাৰ আৰু তেওঁৰ যিসকল মানুহ তেওঁলোকে আহি আমাক আজি এইটো ছত্ৰ গগৈ, এইটো জিতু চাংমা, এই তিনিটা, এইটো ইন্দ্ৰদিহিয়া, তিনিটাকে থানালৈ লৈ আহক, মই কৈছোঁ লৈ আহক। আৰু কাৰণত অচি চাংমা ছাৰে আমাক জোৰ জবস্কৰি নিবলৈ লৈছে। আমাৰ কথা হ'ল আমি কি অভিযোগ কৰিলোঁ, আমি প্ৰশাসনৰ বিষয়াক আমি সুধিছোঁ আমাৰ অভিযোগ কি, আমাৰ দুখ কি। কিন্তু সঁচাকৈ কুশল দুৱৰীৰ গুলীত হাতীৰ মৃত্যু হৈছিল নেকি? হাতীটো কোনে হত্যা কৰিছিল? কুশল দুৱৰীৰ নাম সন্নিৱিষ্ট হ'ল কিয়? অকস্মাত এইটো আৰু কিবা দুৰ্ঘটনা, কোনেওতো হাতীটো বা বেলেগ কিবা এটা মাৰোঁ বুলি নেমাৰে, এক্সিডেণ্টলি হাতীটো আমাৰ ফৰেষ্টাৰে হওক ফৰেষ্টাৰসকলৰ বুলিতেই মৰিলে সেইটো হাতীটো। তেওঁলোকে ব্লেংক ফায়াৰ কৰোঁতে কেনেবাকৈ হাতীটো মূৰত লাগি গ'ল, মৰিলে। সেই কথাটোকে লৈ ইয়াতে কিছুমান এচাম মানে কি আৰু গোটেই মানুহখিনি বেলেগ নহয়, চিধা অকল কংগ্ৰেছৰ যিখিনি যুৱ কংগ্ৰেছী ল'ৰা, এই ল'ৰাখিনিয়ে চিধা চিধি মোৰ নামতে অকল এনি টাইম অপপ্ৰচাৰ এটা চলাই আছে। যে নিশাৰ ভাগত পৰিস্থিতি যথেষ্ট উত্তপ্ত হৈছিল যদিও এতিয়া পৰিৱেশ শান্ত। এটা অপপ্ৰচাৰক কেন্দ্ৰ কৰি সংগঠিত হয় এক অপ্ৰীতিকৰ পৰিৱেশ। যদুমণি বৰা, ডিমৌ, DY 365।